2023 বর্ষৰ মেট্ৰিক আৰু এইচএছৰ পৰীক্ষাৰ ফলাফলক লৈ বাজেটত হিমন্ত বিশ্ব চৰকাৰৰ এক বৃহৎ ঘোষণা যে এইবাৰো মেট্ৰিকত মেধাৱী শিক্ষাৰ্থীসকলে পূৰ্বৰ দৰে 16,000 কোটি টকা লাভ কৰিব আনহাতে এইচএছত মেধাৱী ছাত্ৰ আৰু ছাত্ৰী উভয়ে লাভ কৰিব স্কুটি কিন্তু কিমান পাৰ্চেণ্টেজত এই এৱাৰ্ডবোৰ শিক্ষাৰ্থীসকলে লাভ কৰিব এই খবৰটো জনাৰ আগতে আপোনালোকে এতিয়াই এই চেনেলটো ছাবস্ক্রাইব কৰি লওক যাতে এনেধৰণৰ ইম্পৰ্টেণ্ট আপডেট অতি সহজে আৰু সঠিক সময়ে লাভ কৰিব পাৰে। প্ৰথমতে জনাব বিচাৰিছোঁ যে এইবাৰৰ মেট্ৰিকৰ ফলাফলত যিসকল শিক্ষাৰ্থীয়ে স্টার মার্কস লাভ করব অর্থাৎ 75% বা তাতক বেশি পার্সেন্টেজ পাব কেবল এই সকল শিক্ষার্থীকেই প্রদান করা হব আনন্দরাম বরুয়া অ্যাওয়ার্ড। ইয়ার কারণ হয়েছে আপনাদের যদি বিগত বছরের ডাটাটা চায় তেনহলে দেখিব যে যিসকল শিক্ষার্থীয়ে 75% বা তাতক বেশি পার্সেন্টেজ পাইছিল কেবল এই সকল শিক্ষার্থীকেই প্রদান করা হয়েছিল আনন্দরাম বরুয়া অ্যাওয়ার্ডের অধীনত 16,000 কোটি টাকা। আনহাতে এইচএসর ফলাফলত যদিও ছোৱালীসকলে কেৱল 60% পালে স্কুটি লাভ কৰিব কিন্তু ল'ৰাসকলে 60%ত নাপাব স্কুটি কিয়নো বিগত বছৰত এইচএছৰ ফলাফলত ছোৱালীসকলকে কেৱল 60%ৰ পৰাই প্ৰদান কৰা হৈছিল স্কুটি কিন্তু ল'ৰাসকলৰ বাবে লাগিছিল 75% বা তাতকৈ বেছি পাৰ্চেণ্টেজ। ইয়াৰ পৰাই কোৱা যায় যে এইবাৰো এইচএছৰ ফলাফলত যিসকল ছোৱালীয়ে কেৱল 60% বা তাতকৈ বেছি পাৰ্চেণ্টেজ পাব এইসকলকে প্ৰদান কৰা হ'ব স্কুটি আৰু 75% বা তাতকৈ বেছি পাৰ্চেণ্টেজ পোৱা ল'ৰাসকলকে দিয়া হ'ব স্কুটি। কিন্তু আমাৰ প্ৰশ্ন হৈছে যে এইচএছৰ একেই চিলেবাছত আৰু একেই প্ৰশ্নকাকতত যদি ছোৱালীসকলে 60%ৰ পৰাই স্কুটি লাভ কৰে তেন্তে ল'ৰাসকলৰ বাবে 75% কিয়? আপোনালোকে চৰকাৰৰ এই সিদ্ধান্ত মানি লয়নে? কমেণ্ট যোগে জনাওক।